Hello friends, welcome to Bhadra Academy. আজি আমি আপোনাৰ ওচৰত এটা ৰিসেন্ট টপিক যেটো অসম চৰকাৰে ৰিসেন্টলি লঞ্চ কৰিছে, that is খেল মহাৰণ 2.0 সেকেন্ড এডিশন অফ খেল মহাৰণ যেটো লঞ্চ হৈছে হেতু আপোনাৰ লগত ডিসকাস কৰিম। আৰু ইয়াতে আমি যদি চাওঁ তো এটো সেকেন্ড এডিশন অফ খেল মহাৰণ আপোনাৰ লঞ্চ হৈছে আন্ডাৰ দ্য ডিপাৰ্টমেন্ট অফ স্পোর্টস এন্ড ইউথ এন্ড ওয়েলফেয়ার অফ আসাম। ঠিক আছে, সো ডিপার্টমেন্ট অফ স্পোর্টস আৰু ইউথ ওয়েলফেয়ার অফ আসামে এটো চলাই আছে আৰু এটো সেকেন্ড এডিশন হয়। ফার্স্ট এডিশন তো তোমাৰ যোৱা বছৰ আৰম্ভ হৈছিলে বাই দ্য গভৰ্নমেন্ট অফ আসাম। এটো বেসিক্যালি কৰা গৈছে টু প্ৰমোট দ্য স্পোর্টস ইন আসাম। স্পোর্টস টু প্ৰমোট কৰিবৰ কাৰণে এটো প্ৰগ্ৰামটো আনা গৈছে। আৰু ইয়াতে বেসিক্যালি এটো বছৰৰ 2024 ৰ যেটো সেকেন্ড এডিশন হয়, ইয়াতে যদি চাওঁ তো ইয়াতে 7টা খেলা যাব। 7 ডিসিপ্লিনস উইল বি देयर। ফার্স্ট হয় এথলেটিক্স। এথলেটিক্সত আপোনাৰ 100 মিটার্স, 200 মিটার্স, 400 মিটার্স और रेस হ'ব। ঠিক আছে, তাৰ লগতে লং জাম্পৰ ইয়াতে কম্পিটিশন কৰা যাব। ইয়াৰ পিছত যদি চাওঁ তো ফুটবল খেলা যাব ইয়াতে, তাৰ পিছত কাবাডি খেলা যাব, ভলিবল খেলা যাব, চেছ থাকিব, সুইমিং থাকিব আৰু সাইক্লিং থাকিব। ঠিক আছে, সো এই 7টা ডিসিপ্লিনছত ইয়াতে খেলাবিলাক খেলা যাব। এন্ড ইয়াতে এটো হিউজ সাকসেস আছিলে যোৱা বছৰ আৰু সিমিলারলি এটো বছৰতো এটো হিউজ সাকসেস হয় এজ 60 লাখ ৰেজিষ্ট্ৰেচনস এতিয়ালৈকে কমপ্লিট হৈ গৈছে এন্ড হিউজ ৰেসপন্স আহিছে চৰকাৰৰ ওচৰত। দ্য ৰেজিষ্ট্ৰেচন ষ্টাৰ্ট হৈছিলে ফ্ৰম 30 সেপ্টেম্বৰ 2024 আৰু লাষ্ট ডেট অফ ৰেজিষ্ট্ৰেচন আছিলে 13 নৱেম্বৰ। আৰু খেলাটো ষ্টাৰ্ট হোৱা টুৰ্নামেণ্ট ষ্টাৰ্ট ডেটৰ যেটো আৰম্ভ হোৱা ডেট আছিলে হেতু আছিলে 13 নৱেম্বৰ 2024, ৰাইট। সো বেসিক্যালি যদি আমি চাওঁ তো এক্সামৰ কাৰণে ইম্পৰ্টেণ্ট পাৰ্ট দ্যাট ইজ দ্য অফিচিয়েল mascot। অফিচিয়েল mascot যেটো খেল মহাৰণ 2.0 হয়, তেখেতৰ নাম হৈছে মহাৰাজ দোদন। মহাৰাজ দোদন আমাৰ ৰাভা কমিউনিটি, ৰাভা ট্ৰাইব কমিউনিটি তেখেতে এটো বহুত মানে সিহঁতে আৰু ওয়ান অফ দ্য মেজৰ মানে ফোর ফাদার হিচাপে তেখেতক মানা যায়। এন্ড এটো কোৱা যায় যে মহাৰাজ দোদন যি আছিলে তেখেতে মহাৰাজ বানা তেখেতৰ নেফিউ আছিলে, ৰাইট। সো দেয়াৰফৰ বান ৰজাৰ নেফিউ হিচাপে মহাৰাজ দোদনক মানা যায়। এন্ড ৰাভা ট্ৰাইব কমিউনিটিৰ কাৰণে তেখেত বহুত এটা সিম্বলিক মানে মানুহ হয়, ৰাইট। এন্ড তেখেতৰ বিষয়ে এনেকুৱা তেখেতৰ লেগেসি আছে যে লেগেসি হিচাপে তেখেত ইমানে পাৱাৰফুল আছিলে এজ আ পাৰ্সন যে এটা হাতী এটাক অকলে মাৰি দিব পাৰে। এন্ড তেখেতৰ যেটো কাহিনী আছে হাতী মাৰা, তাৰ লগতে এটো আছে যে তেখেতে নিজৰ তলৱাৰৰ পৰা হাতীটো দুই টুকুৰাত কাটি দিব পাৰে। সো ইমানে তেখেতৰ ওচৰত পাৱাৰ আছিলে, ৰাইট। এন্ড দিজ আৰ দ্য লেজেন্ডস এগেইন, বাট এক্সামৰ কাৰণে আমাৰ তেখেতৰ নাম ইজ ভেৰি ইম্পৰ্টেণ্ট এন্ড বিলংগিং টু দ্য ৰাভা কমিউনিটি ট্ৰাইব। তাৰপিছত যদি আমি চাওঁ তো নট অনলি দিছ, তেখেতৰ নামত মন্দিৰ এটাও আছে, ৰাইট, which is basically situated in the গোৱালপাৰা লক্ষীপুৰ নেশ্যনেল হাইৱে। গোৱালপাৰা লক্ষীপুৰ নেশ্যনেল হাইৱে যেতিয়া যাম তেতিয়া এইটো মন্দিৰটো আমি পাম। আৰু ইয়াতে অবভিয়াছলি বহুত টুৰিষ্ট স্পট হয়, বহুত ভিৰ থাকে। এন্ড এইটো তেখেতৰ মূৰ্তি হয়, ৰাইট। ইউ কেন সি দ্য স্ট্যাচু অফ বীৰ দোদন, ৰাইট। সো अगेन এক্সামৰ কাৰণে ইট ইজ আ ইম্পৰ্টেণ্ট পইণ্ট, ৰাইট। উই শুড কিপ ইন মাইণ্ড, আমি মনত ৰাখিব লাগিব। প্যাৰেললি এতিয়া যদি আমি খেল মহাৰণৰ কথা আৰু পাতো, সো যেটো কম্পিটিশন হ'ব খেলা হ'ব এটো ভেৰিয়াছ ষ্টেজেছত হ'ব। আৰম্ভণি যদি আমি চাওঁ তো ইট উইল বি প্লেড ইন দ্য লোৱেষ্ট লেভেল, দ্যাট ইজ গ্ৰাম পঞ্চায়ত, আৰ্বান লোকেল বডিজ, ভিলেজ কাউন্সিলছত হ'ব, অট'নমাছ কাউন্সিলছত হ'ব। তাৰপিছত এটো নেক্সট ষ্টেজত আহিব যেটো এছেম্বলি কনষ্টিটুৱেঞ্চি ষ্টেজ। এছেম্বলি কনষ্টিটুৱেঞ্চি ষ্টেজৰ পিছত এটো আহিব ইন দ্য ডিষ্ট্ৰিক্ট লেভেল। ডিষ্ট্ৰিক্ট লেভেলৰ পিছত এটো ফাইনেল ষ্টেজত আহিব ষ্টেট লেভেল। সো বেলেগ 7টা ডিসিপ্লিনস আছে আৰু সেই ডিসিপ্লিনস বিলাকৰ যেটো ফাইনেল খেলা হ'ব হেতু হ'ব ডেফিনেটলি এট দ্য দিস 5 প্লেसेस য'ত গুৱাহাটী, ডিব্ৰুগড়, শিলচৰ, কোকৰাঝাৰ আৰু ডিফু আহি যায়, ৰাইট। সো এই 5টা জায়গাত এই ফাইনেল খেলাবিলাক হ'ব। এন্ড বেলেগ ডিসিপ্লিনসৰ বেলেগ জায়গা দিয়া গৈছে। ক্যাটেগৰি হিচাপে যদি আমি চাওঁ তো ইয়াতে এবভ 19 আৰু বিলো 19 হিচাপত ক্যাটেগৰি বিলাক দিয়া গৈছে। এন্ড ইয়াতে মেন আৰু উইমেনৰ বেলেগ ক্যাটেগৰিজ দিয়া গৈছে। ক্লিয়াৰ আছে? সো এইখিনি ইয়াৰ লগত কথা আছে। আৰু যদি আমি চাওঁ তো বেসিক্যালি যেটো খেল মহাৰণ যেটো আনা গৈছে, যেটো প্ৰগ্ৰামটো আনা গৈছে, তাৰ মেইন পাৰপাস আমি আগতে কৈছোঁ যে ফাৰ্ষ্ট অফ অল তো যিমান এজ গ্ৰুপৰ মানুহ আছে সিহঁতক স্পৰ্টছ এক্টিভিটিজত আমি ইনভলভ কৰিব লাগে। সো সেইকাৰণে চৰকাৰে এইটো কাম কৰি আছে। তাৰপিছত ইয়াতে টেলেণ্ট বিচাৰিব লাগে, কাৰণ আমাৰ নৰ্থ ইষ্টত বহুত টেলেণ্ট আছে, অসমত বহুত টেলেণ্ট আছে। এইবিলাক যাতে ওলাই আহক, ৰাইট, এইবিলাক হিডেন হৈ পেলাই নাথাকক।
তাৰপিছত সিহঁতক প্ৰপাৰ আমি কম্পিটিশ্যন আৰু সিহঁতক প্লেটফৰ্ম দিম যে সিহঁতে নিজৰ টেলেণ্টটো দেখাব পাৰে। সো ইয়াতে মাল্টিপল প্লেটফৰ্ম সিহঁতক দিয়া যাব, কাৰণ গাঁও পঞ্চায়তৰ পৰা আমি খেলুৱৈবিলাক ওপৰলৈ লৈ আনিম। তাৰপিছত আগেইন সিহঁতক আমি কি কৰিম যে সিহঁতক এটা ট্ৰেইনিং প্ৰভাইড কৰিম, ৰাইট? ষ্টেট গভৰ্ণমেণ্টে সিহঁতক স্পনচাৰশ্বিপ বা সিহঁতক ভেৰিয়াছ লেভেলছত লৈ যাব আৰু সিহঁতক প্ৰপাৰলি ট্ৰেইন কৰিব, যাতে পিছত গৈ পেলাই সিহঁতে আৰু ভালকৈ পাৰ্টিচিপেট কৰিব পাৰে। এণ্ড এটা এনভাইৰনমেণ্ট বনোৱা যাব য'ৰ পৰা তোমাৰ বাকী যিবিলাক মানুহ আছে সিহঁতে মটিভেট হওক যে স্পৰ্টছত আহক। প্যাৰেলেলি ইয়াতে যিমান টেকনিকেল ছাপোৰ্ট আছে, এছিষ্টেঞ্চ আছে এট দ্য গ্ৰাছ ৰুট লেভেল, মানে স্পৰ্টছটো একদম গ্ৰাছ ৰুট লেভেললৈকে ইয়াতে চোৱা যাব। এণ্ড যিটো টেলেণ্ট পুল আছে অসমৰ সেইটো ওলাই পেলাই আহিব ইয়াতে। So this is the idea of Khel Maharan 2.0 and definitely it will start হৈ গৈছে from 13th November 2024, right? So আমি বিচাৰো যে it should be a grand success. And ইয়াৰ লগতে যদি কিবা ডাউট থাকে, কিবা ক'বলৈ আছে আপোনালোকৰ, then definitely in the comment section you can mention it out. I hope আপোনালোকে বুজি পাইছে এইখিনি। Thank you so much.